এই গোটেইখিনি কলেজ আৰু হোষ্টেল ৰুল ভায়োলেট কৰাৰ কাৰণে কলেজৰ পৰা এক্সপেল কৰিলোঁ। ফৰেভাৰ এই তিনিজনক আমি হোষ্টেলৰ পৰা উলিয়াই দিছোঁ। যি 14জন ছাত্ৰই তেওঁলোকে মাতাৰ কাৰণে গৈছিল, তিনিমাহৰ কাৰণে হোষ্টেলৰ পৰা এক্সপেল কৰিছিল। যোৱা ৰাতি আমি ৰাতিপুৱা আজি গম পালোঁ, মানে যোৱা ৰাতি আমি গম পাইছিলোঁ যে আমাৰ হোষ্টেলৰ এজন চিকিৎসক আৰু লগতে কেইজনমান ছাত্ৰ আমাৰ কিবা এটা কেই লাউঞ্জ ৰেষ্টুৰেণ্ট খ্ৰীষ্টান বস্তিত কিবা এটা ইঞ্চিডেণ্টত ইনভল্ভ হৈছিল। আমি নিউজৰ আইটেমৰ পৰাও পালোঁ আৰু লগতে আমাৰ ডেপুটি ছুপাৰিণ্টেণ্ট ৰাতি আমাক খবৰ দিলে যে এনেকুৱা এটা ঘটনা ঘটিছে, তাত আমাৰ ল'ৰা এজন ইঞ্জিয়ৰ্ড হৈছে আৰু তাৰ হেড ইঞ্জুৰী আছে, গতিকে তেওঁক আই চি ইউত ৰখা হৈছে এতিয়া। আৰু সেই সূত্ৰে আমাৰ ছুপাৰিণ্টেণ্ট অভিজিৎ শৰ্মা, এডিচনেল ছুপাৰিণ্টেণ্ট প্ৰদীপ দাস, তাৰপিছত ডেপুটি ছুপাৰিণ্টেণ্ট পাৰ্থপ্ৰতিম কুমাৰ পাৰ্থপ্ৰতিম আৰু লগতে জুনিয়ৰ ডক্টৰ্ছ এছ'চিয়েশ্যনৰ মেম্বাৰ 4 নম্বৰ হোষ্টেলৰ আৰু আমাৰ ষ্টুডেণ্টছ ইউনিয়নৰ প্ৰেচিডেণ্ট, তাৰপিছত ভাইচ প্ৰেচিডেণ্ট, সকলোকে লৈ আমি এটা মানে খুব তাৎক্ষণিকভাৱে আমি তদন্তটো আমি আৰম্ভ কৰিলোঁ। আৰম্ভ কৰোঁতে হয় এই তিনিওজনেই এডমিট কৰিলে যে তাহাঁতে মদ খাব যোৱাটো সঁচা, 7:30 মদ খাব গৈছিল আৰু তাতে মদ খাই ডিনাৰৰ সময়ত তাহাঁতৰ কিবা হঠাৎ কটাকটি হ'ল। তাৰপিছত তেওঁলোকৰ হোষ্টেলৰ ল'ৰা তিনিজন চাৰিজন আছিল, এজনে মদ খোৱা নাছিল, গতিকে তেওঁ কৈছে মই মদ নাখাওঁ, গতিকে তেওঁক ডিনাৰৰ কাৰণে মাতিছিল, তেওঁ ডিনাৰৰ কাৰণে গৈছিল, কিন্তু বাকী তিনিজনে মদ খোৱাটো তেওঁক আমাক এডমিট কৰিছে আৰু মদ খাই কথা কটি কটি হোৱাৰ পিছত তেওঁলোকৰ মানে 12ৰ ল'ৰাই কিবা এটা দলিয়াই আমাৰ ল'ৰা এজনক কিবা ইঞ্জিয়ৰ্ড কৰিলে আৰু লগতে তেওঁলোকৰ মাৰপিট লাগিল। মাৰপিট লগাৰ পিছত আমাৰ ল'ৰাও দুজন ইঞ্জিয়ৰ্ড হৈছে, তেওঁলোকৰ আমাৰ ইঞ্জিয়ৰ্ড হৈছে বুলি শুনিছোঁ, কিন্তু তাৰপিছত তেওঁলোকে খবৰ দিলে যে আমাৰ হোষ্টেলৰ ল'ৰা তেতিয়া 14জনকৈ ল'ৰা আমাৰ হোষ্টেলৰ পৰা গৈ ৰাতিয়েই মানে তাত হাজিৰ হয়, কিন্তু তেওঁলোকে কোৱা মতে তেওঁলোকৰ আৰু ভিডিঅ' ফুটেজতো দেখিছোঁ যিটো কাজিয়া হৈছে সেই কাজিয়াৰ ভিতৰতে হৈছে, সেই যিখিনি ল'ৰা এই 3জন বা 4জন আছিল সেইখিনিৰ ভিতৰতে হৈছে আৰু ইহঁত গৈ পোৱাৰ লগে তেতিয়ালৈকে মানে ঘটনাই সাম কাটিছে। আৰু দ্বিতীয় কথা হৈছে কি যে ইয়াতে মই তেতিয়াও কৈছিলোঁ যে দুইবিধ ইয়াত ছাত্ৰৰ মাজতে দুই ধৰণৰ ছাত্ৰ আমি দেখা পালোঁ। ইয়াৰে এজন চিকিৎসক, তেওঁ ইণ্টাৰ্নী শুভাংশু শইকীয়া, তাৰপিছত দুজন এজন ফাইনেল ইয়াৰৰ ষ্টুডেণ্ট শশাংক কাশ্যপ আৰু এজন ঋষিকেশ দীপাস, এই তিনিজন ল'ৰাই তেওঁলোকে আমাক এডমিট কৰিছে যে হয় আমি মদ খাব গৈছিলোঁ আৰু মদ খাইছিলোঁ, মদ খোৱাৰ পিছত বিল দিয়াৰ হৈ কিবা কথা পতা কথা হৈছিল, গতিকে তেওঁলোকে যিহেতু তেওঁলোকে নিজকে গিল্ট ফিল কৰি মানে তেওঁলোকে এডমিট কৰিছে আমাৰ অথৰিটিৰ সন্মুখত আৰু তেওঁলোকে আমাৰ হোষ্টেল আৰু কলেজ ৰুল যিটো আমাৰ নিয়ম 6:30 পিছত ষ্টুডেণ্ট যাব নোৱাৰে বা 9:00 পিছত ডক্টৰ যাব নোৱাৰে, হোষ্টেলত ৰিপৰ্ট কৰিব লাগে, এই গোটেইখিনি কলেজ আৰু হোষ্টেল ৰুল ভায়োলেট কৰাৰ কাৰণে ইনডিচিপ্লিনেৰী মানে এক্টিভিটি কৰাৰ কাৰণে আমি কলেজ কৰ্তৃপক্ষৰ পৰা তেওঁলোকক তাৎক্ষণিকভাৱে আজিৰ পৰাই তেওঁলোকক আমি 6 মাহৰ পৰা কলেজৰ পৰা এক্সপেল কৰিলোঁ আৰু লগতে ফৰেভাৰ এই 3জনক আমি হোষ্টেলৰ পৰা উলিয়াই দিছোঁ। গতিকে এতিয়া আজি বন্ধ, তথাপিও আমি নটিছ উলিয়াম, আজি নটিছ উলিয়াই মই আপোনালোকক গাতাৰ্থে জনাইছোঁ যে এই 3জনক আমি 6 মাহৰ কাৰণে এক্সপেল কৰিছোঁ আৰু হোষ্টেলৰ পৰা ফৰেভাৰ হোষ্টেলত আমি থাকিব নিদিওঁ আৰু। কিন্তু তাৰে আকৌ কেইজনমান ছাত্ৰ, যি 14জন ছাত্ৰই তেওঁলোকে মাতাৰ কাৰণে গৈছিল কিন্তু তেওঁলোকে ড্ৰিংকিঙত ইনভল্ভ নাছিলে বা তেওঁলোকে হোষ্টেলত পঢ়ি আছিলে, পঢ়ি থকাৰ পিছত যেতিয়া 11:00 বা 11:30 বজাত তেওঁলোকক মাতিলে তেওঁলোক গ'ল, কিন্তু তেওঁলোকেও এটা কাম কৰিলে, তেওঁলোকে আইনটো নিজৰ হাতত তুলি ল'লে, তেওঁলোকে আমাৰ কৰ্তৃপক্ষ আছিল, ছিনিয়ৰ ষ্টুডেণ্ট থাকে আমাৰ, কালি আমাৰ ছুপাৰিণ্টেণ্ট নাছিলে কাৰণ কি তেওঁ আজি বন্ধ কাৰণে তেওঁ ঘৰলৈ গৈছে, তেওঁ সোণাপুৰত থাকে, কিন্তু তেওঁ মনিটৰক দায়িত্ব দি গৈছিলে, মনিটৰকো কোনো কথা কোৱা নাই। তাৰপিছত আমাৰ জেনেৰেল আমাৰ ষ্টুডেণ্ট ছিনিয়ৰৰ প্ৰেচিডেণ্ট তাতে থাকে, AGS তাতে থাকে, গতিকে তেওঁলোকৰ বিষয়ববীয়া প্ৰায় 6জন 7জন থাকে, তেওঁলোকক কোনেও ইনফৰ্ম কৰা নাই, নকয় তেওঁলোকে নিজেই নিজৰ আইন হাতত তুলি লৈছে গুচি গৈছে, গতিকে তেওঁলোকৰ দোষী, সেই দোষৰ কাৰণে তেওঁলোকক আমি তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ আমি আজিৰ পৰা প্ৰযোজ্য হোৱাকৈ 3 মাহৰ কাৰণে হোষ্টেলৰ পৰা এক্সপেল কৰিছোঁ। গতিকে 3 মাহৰ কাৰণে হোষ্টেলৰ পৰা আমি তেওঁলোকক বহিষ্কৃত কৰিছোঁ 3 মাহ।
থ্ৰী মান্থছ তিনি মাহৰ কাৰণে তেওঁলোকক হোষ্টেলৰ পৰা হেৰি কৰিছোঁ আৰু লগতে তেওঁলোকক আমি 15 ষ্টুডেণ্ট আৰু তেওঁলোকে তেওঁলোকৰ গাৰ্জেনলৈকে ইতিমধ্যে এই তিনিওজনৰ গাৰ্জেনৰ লগত মই কথা পাতিলোঁ শুভাংশু শইকীয়া আৰু কাশ্যপ আৰু ঋষিকেশ বিপাছ দীপাছ তেওঁলোকৰ গাৰ্জেন আছে ইয়াত তেওঁ ইঞ্জিয়ৰ হোৱাৰ কাৰণে আহিছে গাৰ্জেন গাৰ্জেনক বুজাই দিছোঁ কথাটো